নিৰ্বাচন আহিছে গতিকে সেইটো হৈ গ'লে কোনোবা ভোট নাপাব বুলি ভাবিছে কিন্তু নোহোৱাই ভাল গতিকে সেইটোৰ লগত কথা নাই উন্নয়ন ৰাইজৰ লগত সম্পৰ্ক নাই দুই এজন দুষ্কৃতিকাৰী থাকে গতিকে নিৰ্বাচন আহিছে নিৰ্বাচনত মানে কাৰো মানে কিবাটো কি কয় তোমাৰ ভেলু নাথাকে চবে চবক সমালোচনা কৰিব ভাল কাম কৰিলেও সমালোচনা কৰিব মানে বিৰোধী না তোমাৰ বিৰোধী বুলি নকওঁ বিৰোধীৰো সিদ্ধান্ত নহ'ব পাৰে মানে সেইটো হ'ল দুই এজন কোনোবা সমৰ্থক দুষ্কৃতিকাৰী তেনেকুৱা ধৰণৰ থাকে মানে চবে পৰিয়াল চব ভাল হ'লেও ঘৰত এটা পাগলা থাকে কেতিয়াবা মানে এতিয়া কাৰোবাৰ দলতো চব থাকিলেও এজন তেনেকুৱা ধৰণৰ মানুহো থাকে গতিকে সেইটো ৰাজনীতিকভাৱে নিৰ্বাচন আহিছে কাৰণে তেনেকুৱা ধৰণৰ হয় বাকী একো নাই কাম ৰাইজৰ কোনোবা ব্যক্তিগতৰ কাৰণে নহয় আৰু আমিতো কাম কৰি থাকিব লাগিব আমাৰ দায়িত্বই সেইটো যেনেকৈ আপোনালোকৰ দায়িত্ব সদায় আনে কি কৰিছে কৰা নাই তাৰ খবৰ লোৱা আমাৰতো হ'ল ৰাইজৰ কি হৈছে কি হোৱা নাই ৰাইজক কি দিব পাৰোঁ সেইটোৱে গতিকে তেনেকুৱা চিটুৱেশ্যনৰ মাজেদি আমি যাই থাকিবই লাগিব ভৱিষ্যতে মানে যিকোনো প্ৰকাৰৰ এটা অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব মইতো তেনেকুৱা নেদেখোঁ নিৰ্বাচন আহিছে নিৰ্বাচনত প্ৰত্যেকজন মানুহৰে আশা আকাংক্ষা থাকে নিৰ্বাচনত ৰাইজৰো আশা আকাংক্ষা থাকে যে কেনেকুৱা মানুহ আমাৰ প্ৰতিনিধি হ'ব এই মানুহজনৰ পৰা আমাৰ ৰাইজৰ কাম হ'ব না নহ'ব এইবোৰ বিচাৰো ৰাইজে কৰে কোন ভাল কোন বেয়া ৰাজনীতিক দলবিলাকৰো যিটো এটা আশা পুহি ৰাখে যে এইবাৰ নিৰ্বাচন হ'লে আমি নিৰ্বাচন জিকিব লাগিব জিকি পালে চৰকাৰ কৰিম চৰকাৰ হৈ আমি লোৱা পলিচিবিলাক ইমপ্লিমেণ্ট কৰিম গতিকে সেইটো লৈ পেলাই প্ৰত্যেকটা ৰাজনীতিক দলে নিৰ্বাচনত ভাগ ল'বই কাৰণ সেইটো আমাৰ দেশখনৰ প্ৰক্ৰিয়া গণতন্ত্ৰ দেশখনত কোনো ৰাজা মহাৰাজাৰ শাসন নাই গতিকে সাংবিধানিকভাৱে সেইটোৱেই প্ৰক্ৰিয়া কৰি থৈ দিছে যে ৰাইজৰ দ্বাৰা তেওঁলোকৰ প্ৰতিনিধি বাছনি কৰি ফালে তেওঁলোকক আমাৰ অঞ্চলখন ৰাজ্যখন দেশখন কৰ্তৃত্ব প্ৰদান কৰে যে তেওঁলোকে 5 বছৰটো চাই কেনেকুৱা কৰে আকৌ 5 বছৰ হোৱাৰ পিছত ভাল কাম কৰিলেও এই নিৰ্বাচন খেলিবই লাগিব ভাল কাম কৰিছে বুলি তাক কেতিয়াও কাৰ্যকালটো এক্সটেনশ্যন কৰা নহয় এইটো আমাৰ প্ৰক্ৰিয়া নহয় তেওঁ কোনটো দিশে দেখিছে মই নাজানো মই মোৰ ফালৰ পৰা মোৰ অনুভৱটো কৈছোঁ নিৰ্বাচনত চবে চবকে সমালোচনা কৰিব ৰাইজেও পৰ্যালোচনা কৰিব যে বিভিন্ন ৰাজনৈতিক দলবিলাকৰ চিন্তাধাৰা কাম কাজবিলাক কি গতিকে এইটো চলি থাকিব